इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ প্ৰিয় দৰ্শক, শেষৰ দুখণ্ড 10-11 মিনিট সময়। মই প্ৰতিকাৰ কি, ইয়াৰ পৰা কেনেকৈ আমি সংসদত গণতন্ত্ৰৰ সেই মন্দিৰত যি ঘটনা ঘটিল যাতে অনাগত সময়ত নঘটে তাৰ কাৰণে কি উপায় কৰিব পাৰি, মই আৰম্ভ কৰিছোঁ পল্লৱ ভট্টাচাৰ্য ডাঙৰীয়া আপোনাৰ পৰা। লাষ্ট কমেণ্ট ডাঙৰীয়া। মই প্ৰথমতে ক'ম আমাৰ যিটো ইনফৰ্মেশ্যন টেকন'লজি ছিষ্টেম আছে সংসদ ভৱনত, সেইটো বহুত আপগ্ৰেড কৰিব লাগে, আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আপুনি যেনেধৰণে কৈছে সেইটো নিয়োগ কৰিব লাগে যাতে এটা ফুল প্ৰুফ ছিকিউৰিটি ছিষ্টেম তাত ইন্ট্ৰডিউচ কৰিব পাৰি। এতিয়া আৰু এটা কথা জনা গৈছে যে সংসদত যিটো ভিতৰত যিটো ছিকিউৰিটি ছাৰ্ভিচ আছে, যিটো পাৰ্লিয়ামেণ্টেৰী ছিকিউৰিটি ছাৰ্ভিচ বুলি কয়, 2009 চনত হৈছিলে, তাত যিসকল ব্যক্তি আছে তাৰে বহুত ভেকেঞ্চি আছে বুলি সেইদিনাখন এটা তথ্য পাইছোঁ। গতিকে এইবিলাক সম্পূৰ্ণৰূপে ফিল আপ কৰিব লাগিব। আৰু তৃতীয়তে ইয়াত চাব, যেতিয়া কোনোবা এজন এম পিয়ে যেতিয়া কোনোবা এজনক ধৰক ভিজিটৰ্ছ পাছ দিয়ে, সেইটোৰ প্ৰপাৰ ভেৰিফিকেশ্যন, যিটো বেকগ্ৰাউণ্ড চেক, সেইটো প্ৰপাৰলি হ'ব লাগে যাতে এনেকুৱা ধৰণৰ ঘটনা ভৱিষ্যতে ঘটিব নোৱাৰে। আৰু আগৰ বক্তাসকলে কৈ থকাৰ ধৰণেৰে যিবিলাক ছ'চিয়েল মিডিয়া বা এনেকুৱা ধৰণৰ ছাৰ্ভিচ আছে সেইবিলাক প্ৰপাৰলি মনিটৰ হৈ আমাৰ এটা মানে কনসলিডেটেড সিস্টেম এটা হ'ব লাগে যাতে এনেকুৱা ধৰণৰ ঘটনা ভৱিষ্যতে নহয়। মই এই ছ'চিয়েল মিডিয়াৰ কথা ওলাই আছে, বাইদেউ আমি কথা পাতি আছিলোঁ, এটলিষ্ট ডিচেম্বৰৰ 13 তাৰিখৰ ভিজিটৰ্ছসকলৰ ছ'চিয়েল মিডিয়া মনিটৰ কৰিব পৰা গ'ল হয়। শেষৰটো মন্তব্য আপুনি কি কওঁ, ভায়লেট বৰুৱা? আচ্ছা, এই যিটো আমাৰ ছ'চিয়েল মিডিয়া মনিটৰিঙৰ কথা ক'লোঁ, সেইটোৰ বাহিৰেও আমাৰ এতিয়া যিটো যিহেতু ডিজিটেল ইনফৰ্মেশ্যনৰ যুগ, গতিকে সেই ডিজিটেলি ইনফৰ্মড হ'বৰ কাৰণে আমাৰ যিখিনি ছিকিউৰিটি ফ'ৰ্চেছৰ মানুহ এংগেজড আছে তেওঁলোক টেকনিকেলি ছাউণ্ড হ'ব লাগিব, উইথ আপডেটেড মেচিনছ এণ্ড টুলছ, উইথ আপডেটেড ছফ্টৱেৰছ, এইখিনি আমাৰ থাকিব লাগিব। আৰু এটা কথা কি, এমংছ দ্য ইণ্টেলিজেঞ্চ এজেঞ্চিজ, IB আছে, আমাৰ বহুত তেনেকুৱা এজেঞ্চিজ আছে, ছিকিউৰিটি এজেঞ্চিজ, পুলিচৰ CID থাকে, হয় সকল এই গোটেইখিনি ছিকিউৰিটি এজেঞ্চিজ মিলি এটা কমন এটা ইণ্টিগ্ৰেটেড এটা প্লেটফৰ্ম থাকিব লাগে, এটা নেটৱৰ্কিং থাকিব লাগে য'ত ইনফৰ্মেশ্যন শ্বেয়াৰিংটো য'ত মেইনটেইন হয় আৰু য'ত এটা ফুল প্ৰুফ ছিকিউৰিটিটো আমি তেনেকৈ ধৰণে মেইনটেইন কৰিব পাৰোঁ। আৰু এইবিলাক গোটেইখিনি কথাৰ কাৰণে আমি কিছুমান টেকন'লজি ইউজ কৰিব পাৰোঁ, যিহেতু আমাৰ আধাৰ বেছড এটা ডেটা বেছ এটা আছে, বায়'মেট্ৰিক আছে বা ফেচিয়েল ৰিকগনিশ্যন, AI ইউজ কৰি পেলাই এইখিনি বস্তু স্পেচিফিক ডেট কিছুমানত য'ত ইনফৰ্মেশ্যন থাকে সেই ইনফৰ্মেশ্যনৰ ওপৰত ভিত্তি কৰি আমি এইখিনি বস্তু কৰিব পাৰোঁ, প্ৰযুক্তিৰ ব্যৱহাৰ কৰিব পাৰোঁ। ডক্টৰ মানস বেনাৰ্জী, আপোনাৰ পৰা শেষৰটো মন্তব্য। আমাৰ মোৰ কথা হ'ল যে আমাৰ যেতিয়া পাৰ্লিয়ামেণ্টত এটাক হ'ল, এইটাৰ কাৰণে তেওঁ ক'লে যে আমাৰ পাৰ্লিয়ামেণ্টৰ এটাক মিনছ আমাৰ ছভাৰেণ্টিৰ ওপৰত এটাক হৈ গ'ল। বহুতো দেশ আছে যেতিয়া আমাৰ এটাক পাৰ্লিয়ামেণ্টৰ ওপৰত হ'ল, মানে আমাৰ ছভাৰেণ্টিৰ ওপৰত এটাক হ'ল, তেতিয়া আমাৰ কোনো পাৰ্টি নালাগে, কংগ্ৰেছ BJP নহয়, আমাৰ চব পাৰ্টি লগতে আহিব লাগে, উই শ্বুড গেডাৰ টুগেডাৰ, উই শ্বুড কাম ফৰৱাৰ্ড, আমি চব মিলি আমি তাৰ একটা মোকাবিলা কৰিম, যেনে এটা ছাপোৰ্ট কৰিব লাগে। আৰু আমাৰ যে ছিকিউৰিটি যেটা চলি আছে, এটা কিন্তু কটকটীয়া ছিকিউৰিটি চলি আছিল, কিন্তু যেটা আমি আগতেও কৈ আছোঁ যে আমাৰ যেতিয়া 3টা স্তৰ আছে, 3টা ষ্টেজ আছে, এণ্ট্ৰি গেট, আমাৰ বিক্ষিপ্ত ঘটনা বুলি ক'ব বিচাৰিছোঁ, এণ্ট্ৰি গেট আমাৰ এটা মেটেল ডিটেক্টৰ আছে, চেকিং হয়, তারপরে যখন পার্লামেন্টত আমি যাম, ভিতরত যাম, তেতিয়া একটা চেকিং আছে, তারপর থার্ড যে চেকিংটা আছে সিকিউরিটি, আর আমার ফার্স্ট পার্লামেন্টের আমার যে জার্নালিস্টর এন্ট্রি আলাদা আছে, কিন্তু সেক্ষেত্রে এতিয়া যে চেকিংটা তাতেই ফল্ট হয়ে আছে, ফল্ট হয়েছে, আপনি কোনো ধরনের ডিজাইন দেখা নাই, বিক্ষিপ্ত ঘটনা। মই বর্ণালী, আপনার মন্তব্য লোম, আপনার মন্তব্যের প্রতিক্রিয়া মই তারপর কুমার দীপক দাস আর গোস্বামী ডাঙর পালোম, আপনাকে মই 1.5 মিনিটের ভিতর মন্তব্য রাখব। মই এগারী যুব সকলের প্রতিনিধি হিসাবে মই যুবসকলক একটা কথা আহ্বান করব বিচারিম, কারণ যাকালি যে ঘটনা ঘটিল সেই ঘটনাটার মোটিভর কথা এটা আমি সকলে পাতি
কৰিছিলোঁ মটিভ আমি যেতিয়া পুলিচ ইনভেষ্টিগেশ্যনত তেওঁলোকে স্বীকাৰোক্তি দিছে যে তেওঁলোকৰ মটিভ আছিলে এইটো যে তেওঁলোকে প্ৰতিবাদ কৰিব গৈছিলে যিবোৰ সমস্যাৰে তেওঁলোক জৰ্জৰিত হৈ আছে যেনেকৈ মূল্যবৃদ্ধি লগতে আপোনাৰ মণিপুৰ ইমান দিনৰ পৰা জ্বলি আছে আমাৰ বিজেপি চৰকাৰখন আনএমপ্লয়মেণ্ট তেওঁলোকে চৰকাৰখনৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছে বুলি তেওঁলোকে কৈছে যে এনেধৰণে প্ৰতিবাদ কৰিবলৈ গৈ কিন্তু মই যুৱকসকলক আহ্বান কৰিম যে প্ৰতিবাদৰ ভাষা এইটো নহয় আপোনালোক উচ্চ শিক্ষিত প্ৰতিজন যুৱক যুৱতী আপোনালোকৰ প্ৰতিবাদৰ ভাষাটো বেলেগ হওক নিৰ্বাচন সমাগত আপোনালোকে প্ৰতিবাদ তাত কৰক আৰু এটা কথা যে চৰকাৰখনে যেতিয়ালৈকে এইবোৰ যিবোৰ সমস্যাৰে জৰ্জৰিত হৈ আছে আমাৰ যুৱ প্ৰজন্ম যদিহে ছল্ভ নকৰে তেতিয়ালৈকে কিন্তু এনেকুৱা ঘটনা আৰু যে নঘটিব মানিব আমি মানি ল'বলৈ অকণমান টান পাইছোঁ কাৰণ শুনক যিটো তেওঁলোকে হয় মই জাষ্ট এটা লাইন কৈ শেষ কৰিম তেওঁলোকে এটা নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন এটাৰ পৰা আহিছে যিটো ভগৎ সিং ফেন ক্লাব আজি ভগৎ সিং ডাঙৰীয়া যুৱ প্ৰজন্মৰ সকলোতকৈ জনপ্ৰিয় এগৰাকী স্বাধীনতা সংগ্ৰামী গতিকে তেওঁৰ যিটো 1929 চনৰ যিটো ঘটনা ঘটিছিলে সেই ঘটনাটোকে কেনেবাকৈ যদি যুৱ প্ৰজন্মই ফলো কৰি যায় সেই যুৱকসকলৰ ভৱিষ্যত কিন্তু অন্ধকাৰ মই সেই বিষয়টো ওলাইছে গতিকে আপুনি এক প্ৰকাৰ কব বিচাৰিছে স্বতঃস্ফূৰ্তভাৱে তেওঁলোকে কৰিছে কিন্তু তৎসত্ত্বেও এইটো যিহেতু মন্দিৰ গণতন্ত্ৰৰ সেই স্থানত তেনেধৰণৰ কাৰ্য যিয়ে কৰে তাক আমি দুৰ্বৃত্ত বা দুষ্কৃতি বুলিয়েই ক'ম আৰু তদন্ত চলি আছে মই আপোনাৰ প্ৰত্যুত মন্তব্যৰ প্ৰত্যুত্তৰ বিচাৰিম নতুবা তেওঁলোকে নিজাকৈ মন্তব্য দিব পাৰে কুমাৰ দীপক দাস আপোনাৰ পৰা আৰম্ভ কৰোঁ শেষৰটো মন্তব্য আমাৰ কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে যিখিনি কথা কৈছে এইটো গুৰুত্বপূৰ্ণ কথা আৰু আজিৰ নতুন প্ৰজন্মই নতুন নতুন যিবিলাক নতুন নতুন ব্যৱস্থাৰে তেওঁলোকে প্ৰতিবাদৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই ব্যৱস্থা যদি এনেধৰণৰ প্ৰতিবাদ হয় তেতিয়াহ'লে সেইটো আমাৰ কাৰণে হানিকাৰক হ'ব সমাজৰ কাৰণে হানিকাৰক হ'ব গতিকে আমাৰ নতুন প্ৰজন্মৰ প্ৰতিনিধিসকলেও এই কথাত সচেতন হোৱা দৰকাৰ আৰু এনেধৰণৰ ঘটনা যাতে হ'ব নোৱাৰে তাৰ ব্যৱস্থা এটা ল'ব লাগিব প্ৰথম দ্বিতীয় কথাটো হৈছে যে সংসদত আমি যিটো নিৰাপত্তাৰ কথা কৈ আছোঁ এই নিৰাপত্তা এতিয়া আপগ্ৰেড কৰাৰ প্ৰয়োজন আছে আৰু আপগ্ৰেড কৰিব লাগিব আৰু ইয়াৰ পিছতো যদি এনেধৰণৰ ঘটনা ঘটিব লাগে তেতিয়া ইয়াতকৈ আৰু ভয়াৱহ ঘটনা ঘটিব পাৰে কি কাৰণত বহুত আজি এটা ডেমনষ্ট্ৰেশ্যন হৈ যাবলৈ ধৰি লওক যে বাৰে বাৰে মই কৈ আছোঁ যে আজিকালি বহুত টেকন'লজি আছে মানে বহুত মানে প্ৰযুক্তিৰ ব্যৱহাৰে আজি বিভিন্নভাৱে মানুহক আক্ৰমণ কৰিব পাৰে বহুত ছিষ্টেম ওলাইছে গতিকে এই কথাবিলাকক বন্ধ কৰিব পৰাকৈ আমি নিজকে আমাৰ নিজৰ আৰক্ষী ট্ৰেইন আপ কৰিব লাগিব টেকন'লজি তেনেধৰণে আমি ব্যৱহাৰ কৰিব লাগিব আৰু সৰ্বশেষত আৰু এটা কথা ক'ব বিচাৰিছোঁ 26 জানুৱাৰীত গণৰাজ্য দিৱস হয় 26 জানুৱাৰী গণৰাজ্য দিৱসত আজিলৈকে কোনটো এনেধৰণৰ ঘটনা ঘটা নাই অপেনলি তাত প্ৰেচিডেণ্ট থাকে জানে চব থাকে তাত ছিকিউৰিটিৰ ব্যৱস্থাটো কি আছে আৰু তাত গোটেই ব্যৱস্থাটো কোনে ব্যৱস্থাপনা কৰে কৰে ডিফেন্স নিৰাপত্তাৰ ব্যৱস্থাৰ মাজেৰে তেওঁলোকে এই পৰিচালনা কৰে তেনেধৰণৰ টেকন'লজি তেনেধৰণৰ চিন্তা কিছু সংযোগ কৰাৰ দৰকাৰ আছে আৰু সেই কথাবিলাক চিন্তাৰ তাত প্ৰয়োজনীয়তা আছে বুলি ভাবোঁ কাৰণ তেওঁলোকৰ নিখুঁতভাৱে পৰিকল্পনা কৰে নিখুঁতভাৱে কিন্তু আজিলৈকে এনেধৰণৰ ঘটনা নোহোৱাকৈ তাত পাৰ কৰি আছে গতিকে এনেধৰণৰ ঘটনা ঘটিব যাতে নোৱাৰে সংসদৰ অধিৱেশন হ'ব অধিৱেশনৰ সময়ত এনেধৰণৰ ব্যৱহাৰ কৰাটো ভাল হ'ব বা ইণ্টেলিজেঞ্চ যিখিনি আছে আৰু সংসদৰ ব্যৱহাৰ কৰক প্ৰযুক্তি ব্যৱহাৰ কৰক সংসদত যিসকল ব্যক্তি আছে সকলোৰে জীৱনৰ মূল্য আছে মন্ত্ৰীয়ে হওক সেয়া সাংসদেই হওক বা যিয়ে নহওক মই গোস্বামী ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আপুনি ইয়াত ৰাজনীতি হ'ব নালাগে বুলি কৈছে সকলোৱে কালেক্টিভলি আগবাঢ়ি আহিব লাগে বুলি কৈছে কিন্তু চৰকাৰখনে দেখোন সিদ্ধান্ত গ্ৰহণ কৰোঁতে বিৰোধীৰ মন্তব্য বা পৰামৰ্শ লোৱা পৰিলক্ষিত নহয় সেয়া মোৰ কথা আপোনাৰ মন্তব্য দিব মই দুটা কথা শেষত কওঁ এটা কংগ্ৰেছৰ প্ৰবক্তা আৰু আমাৰ এজিপিৰ এক্স এম পিয়ে যিখিনি কথা কৈছে যে প্ৰতিবাদৰ ভাষা বদলিব লাগে সেইটো মোৰ খুব ভাল লাগিছে যে দুদিন আগতে জুবিন গাৰ্গেও কৈছে যে কা মই বিৰোধ কৰোঁ কিন্তু প্ৰতিবাদৰ ভাষা বদলিব লাগিব সেই আগৰ নিচিনাকৈ চলিলে নহ'ব কাৰণ অসম আন্দোলনৰ যিটো ভাষা সেই ভাষাতে কা অপোজ হৈছিলে কংগ্ৰেছৰ মুখপাত্ৰগৰাকীয়ে স্থানৰ কথা কৈছে আৰু কৈছে যে প্ৰতিবাদৰ মানে ভাষাটোও বদলিব লাগিব কুমাৰ দীপক দাসেও এইটো কথা কৈছে ময়ো সেইটোত এগ্ৰী কৰোঁ যে প্ৰতিবাদৰ ভাষা যে সদায় ৰাস্তাত গোলাই পেলাই চিঞৰ বাখৰ আৰু ভাঙা চুঙা এইটো নহয় দুই নম্বৰ কথা মই খুব ইম্পৰ্টেণ্ট আৰু এটা কথা মানে পাহৰি গৈছিলোঁ তেতিয়া ক'বলৈ সেইটো লাষ্টত কৈ দিওঁ যে আফজল গুৰুক যেতিয়া ফাঁচি দিছিলে তাৰ আগতে তেওঁ আকৌ এটা নোট লিখি থৈ গ'ল যে দেৱেন্দৰ সিং বুলি পেলাই পাঞ্জাব পুলিচৰ সেই সময়ত ইনস্পেক্টৰ আছিলে সি পিছত গৈ গৈ প্ৰমোশ্যন হৈ DSP হ'ল এই মানুহটো কাশ্মীৰত পষ্টিং তেওঁ কিন্তু ইনভল্ভ আছিলে এই পাৰ্লিমেণ্ট এটেকৰ 2001ৰ তেওঁক 7 বছৰ নে 8 বছৰৰ পিছত ধৰিছে ধৰি পেলাই জেইলো দিছে এতিয়া তেওঁৰ অলৰেডি চাকৰিৰ পৰা ডিছমিছো হ'ল আৰু এতিয়া জেইলত আছে
কিন্তু সেইটো এতিয়া এই ক্ষেত্ৰত কোনোবা পুলিচৰ দূৰত থকা এতিয়া কাশ্মীৰত থকা এটা পুলিচ ইনস্পেক্টৰ ইনভলভ আছে পাৰ্লিয়ামেণ্ট এটেক 2001ৰ সেইটো আফজল গুৰুৱে তাকো ছয় সাত বছৰৰ পিছত লিখিছে মৃত্যুবৰণৰ আগতে গতিকে সেইটো লৈ পেলাই পুলিচে এনকোৱাৰী কৰি পেলাই সঁচা বুলি পাইছে জটিলতা আছে বুলি ইয়াত জটিলতা আছে যে ইয়াতে কাৰণ বহুত লেয়াৰ আমাৰ ভট্টাচাৰ্যী ডাঙৰীয়াই অলৰেডি কৈছে ইয়াত তিনি চাৰিটা লেয়াৰ অলৰেডি আছে পাৰ্লিয়ামেণ্টৰ নিজা ছিকিউৰিটি আছে বাহিৰত তিনিটা চাৰিটা আছে কোনটো লেয়াৰত একজেক্টলি লিকেজ হৈছে সেইটো বিচাৰি উলিয়াবলৈ এনকোৱাৰী দিছে এনকোৱাৰীত ওলাব নিশ্চয় ওলাব কথা হয় বিষয়টো মানে সেই প্ৰক্ৰিয়াটো যথেষ্ট জটিল কিন্তু সেই জটিলতাবোৰ আঁতৰাবৰ কাৰণে বা জটিলতাবোৰ অতিক্ৰম কৰিবৰ কাৰণে আপুনি আমি এটা প্ৰিচাইজ ব্যৱস্থাৰ কথা কৈছোঁ নিখুঁত ব্যৱস্থাৰ কথা কৈছোঁ গতিকে নিখুঁত ব্যৱস্থাটো কৰিবলৈ হ'লে আমাৰ প্ৰযুক্তিৰ ব্যৱহাৰ খুবেই বাঞ্ছনীয় কিন্তু সেই দায়িত্ব চৰকাৰখন যিহেতু আছে চৰকাৰে দায়িত্ব লৈ অনাগত সময়ত গভৰ্ণেন্স যিটো কণ্টিনিউৱাছ প্ৰচেছ অনাগত সময়ত যাতে ইয়াৰ ৰিপিটেশ্যন নহয় পুনৰাবৃত্তি নঘটে তাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব সেই ব্যৱস্থা গ্ৰহণ কৰিবলৈ হ'লে প্ৰযুক্তিৰ ব্যৱহাৰ ভালকৈ কৰিব লাগিব সেইটোৱেই হ'ল আজিৰ চেন্স অফ দি হাউচ আমি আলোচনা কৰিলোঁ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে পল্লৱ ভট্টাচাৰ্য বৰ্ণালী ফুকন ভায়লেট বৰুৱা কুমাৰ দীপক দাস মানস বেনাৰ্জী ডক্টৰ সঞ্জীৱ গোস্বামী সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক এই চিন্তাৰ সমলৰে শুভৰাত্ৰি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বাতৰি আছে।